নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেট জিকেলৈ। ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আসামৰ ফালৰ পৰা আহিছে এখন জাননী, আৰু লগতে প্ৰকাশ হৈছে কিছু পদৰ ছিলেক্টেড লিষ্ট আৰু ৰিজেক্টেড লিষ্ট। চ' সবিশেষ জনাই আছোঁ, আপোনালোকে দেখা পাইছে ইয়াতে নটিছ আছে অফিচিয়েল ৱেবছাইট slprbassam.in-ত। আৰু নটিছখনত কি আছে এবাৰ চাই লওঁ। এখন কালি ডেটত ইছ্যু হোৱা আৰু আজি প্ৰকাশ হৈছে এই নটিছখন। চ' ইয়াতে আমি দেখা পাইছোঁ LDAৰ তিনিটা পদ, ষ্টৰ্ম এণ্ড গ্ৰেড ফ'ৰৰ দুটা পদ আৰু জুনিয়ৰ এছিষ্টেণ্ট LDAৰ দুটা পদ। চ' এই পদসমূহ ওলাইছিল 2015 চনৰ নৱেম্বৰ মাহতে। এতিয়া এই পদসমূহত যিসমূহ প্ৰাৰ্থীয়ে আবেদন জনাইছিল তেওঁলোকৰ মাজৰ পৰা আমি ইয়াতে দেখা পাইছোঁ যিটো গ্ৰেড থ্ৰীৰ পদ আছে LDAৰ আৰু লগতে ষ্টৰ্মেনৰ গ্ৰেড ফ'ৰৰ দুটা পদ, তাৰ বাবে সৰ্বমুঠ 2519খন আবেদন পৰিছিল আৰু তাৰে ভিতৰত মাত্ৰ 387খন আবেদন পত্ৰহে বৈধ বুলি ঘোষণা কৰিছে SLPRBয়ে, আৰু বাকী 2132খন এপ্লিকেশ্যন অবৈধ বুলি ঘোষণা কৰা হৈছে। আৰু তাৰ বিভিন্ন কাৰণ আছে কি কাৰণে ৰিজেক্ট হৈছে, সেইখিনি মই আপোনালোকক দেখুৱাম। ছিমিলাৰলি যিটো পদ আছিল জুনিয়ৰ এছিষ্টেণ্ট দুটা পদ, তাতে 832খন এপ্লিকেশ্যন পৰিছিল আৰু তাৰে ভিতৰত কেৱল মাত্ৰ 127খন এপ্লিকেশ্যন ভেলিড আৰু 705খন এপ্লিকেশ্যন ইনভেলিড। এতিয়া ইয়াৰে যিখিনি এপ্লিকেশ্যন ভেলিড, সেই প্ৰাৰ্থীসকলে নিজৰ মোবাইল নম্বৰ আপডেট কৰিব লাগিব আৰু এই আপডেটৰ বাবে সময়সীমা ধাৰ্য কৰিছে 1 জানুৱাৰী 2020ৰ পৰা, অৰ্থাৎ কাইলৈৰ পৰা 15 জানুৱাৰী 2020। এই মাজৰ সময়ছোৱাত তেওঁলোকে SLPRBৰ অফিচিয়েল ৱেবছাইট slprb.in একচেছ কৰি ইয়াতে আপোনালোকে এই লিংক দেখা পাব। অনলাইন এপ্লিকেশ্যন পৰ্টেল আৰম্ভ হ'ব 1 জানুৱাৰীৰ পৰা। এতিয়া একচেপ্টেড লিষ্ট আৰু ৰিজেক্টেড লিষ্ট ইয়াতে সংলগ্ন কৰা হৈছে। একচেপ্টেড লিষ্টত প্ৰাৰ্থীসকলৰ নাম দিয়া আছে, ফাদাৰ্ছ নেম, হোম এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ আৰু কাষ্ট। আৰু লগতে ৰিজেক্টেড লিষ্টো আছে। ৰিজেক্টেড লিষ্টত প্ৰাৰ্থীসকলৰ নাম, দেউতাকৰ নাম, এড্ৰেছ আৰু কি কাৰণে ৰিজেক্ট হৈছে সেই কথাটো দিয়া আছে। চ' সকলোৰে বেলেগ বেলেগ কাৰণ আছে, পিছপিনে আমি দেখা পাম এই কাৰণসমূহ। চ' যদিহে আপোনালোকে এপ্লাই কৰিছিলে এই পদসমূহৰ বাবে, তেনেহ'লে এবাৰ আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত আপোনালোকে লিংক বিচাৰি পাই যাব, তাতে চাই ল'ব নিজৰ নাম আছে নেকি। আৰু যদি ছিলেক্টেড লিষ্টত আছে তেনেহ'লে কামখিনি কৰিবলৈ নাপাহৰিব, মোবাইল নম্বৰ আপডেট কৰিব লাগিব, নহ'লে কিন্তু আপোনালোকৰ পৰৱৰ্তী সময়ত। এয়াই আছিল শেহতীয়া আপডেট অসম আৰক্ষীৰ ছিলেকশ্যন বৰ্ডৰ ফালৰ পৰা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ গাইজ, থেংক ইউ ছ' মাছ ফৰ ৱাচিং।